গেল হর্নবিল পার্ক। তো হর্নবিল পার্ক এইখানে আছে গেট, সো আৰু আছে এইটো হচ্ছে টিকিট কাউন্টার। তো এই টিকিট কাউন্টার ইয়ার টিকিট হচ্ছে মাত্র 10 টাকা, তো আপনাদের আহিলে আহিব পারে। ফাইনালি পাই গেল হর্নবিল পার্ক। তো হর্নবিল পার্ক যেটা ভিতর পরিবেশ, সেই পরিবেশটা মই আপনাদের দেখাবলে অল্পমান চেষ্টা করিম। তো বলক তেনহলে আমি এই ভিডিওটি আরম্ভ করব। দোস্ত, তো এই মোৰ পাছফালে এখন চিত্ৰ দেখিছে, তো চাওকচোন ভালদৰে ইয়াত কি লিখা আছে, মই আপোনালোকক ভালদৰে দেখুৱাইছোঁ। চ' এই চিত্ৰখনত লিখা আছে, ইয়াত ওপৰলৈ চাওকচোন, অসম আমাৰ ৰূপহী কোনো নাই শেষ। তো কবিতাটো ইয়াত ভালদৰে লিখা আছে, যদি আপোনালোকে চাব বিচাৰে তেন্তে চাব পাৰে। চ' চাওক ভালদৰে। চ' আহে দোস্ত, তো মোৰ পাছফালে এটা চিত্ৰ দেখা পাইছে, এই চিত্ৰলৈ আপোনালোকে ভালদৰে মন কৰকচোন কি কি আছে ইয়াত। তো এটা আছে গ, তো এটা আছে গ চাওক, এইটো হৈছে গড় আৰু বহুত কিবা। এইখন আমাৰ হৈছে ইণ্ডিয়া পতাকা। তাৰপিছত আৰু আছে ইয়াতো এটা আছে বাঘ, এইটো এটা বাঘ। তাৰপিছত বহুত কিবাকিবি আছে এইটো চিত্ৰতে। তো এইটো এটা আছে হৰিণ, তো এইটো এটা আছে হৰিণটো চাওক। চ' আহে দোস্ত, তো মোৰ পাছফালে এখন চিত্ৰ আছে, এই চিত্ৰখনলৈ আপোনালোকে ভালদৰে মন কৰকচোন কি কি আছে, মই আপোনালোকক ভালদৰে দেখুৱাইছোঁ। চ' এক নম্বৰ আছে ধান ৰোৱা, তাৰপিছত 2 নম্বৰ আছে হাল মাৰা, আৰু 3 নম্বৰ আছে মাছ মাৰা, তাৰপিছত আৰু ওপৰত চাওক 4 নম্বৰ আছে চাপাত চিঙা, আৰু 5 নম্বৰ আছে ধান কাটা, 6 নম্বৰ আছে। চ' আহে দোস্ত, যদি তোমাৰ যদি গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড আছে তেনেহ'লে এই হর্নবিলখনলৈ আহক, বহুত মজা আছে ইয়াত।